প্ৰিয় বন্ধু যেতিয়া তাইৰ ভৰিৰ ওপৰেৰে এখন ট্ৰেইন পাৰ হৈ গৈছিল কিমান বিষ আৰু যন্ত্ৰণা ইমানৰ পাছতো তাই তেনেদৰেই ঘণ্টাৰ পাছত ঘণ্টা পৰি ৰয় সেই ট্ৰেইনৰ চিৰি আৰু প্ৰায় সাত ঘণ্টাৰ পাছত যেতিয়া তাইক মানুহে দেখে সেয়া আছিল এক চাব নোৱাৰা ধৰণৰ পৰিৱেশ কাৰণ ট্ৰেইনেৰে কটা যোৱা তাইৰ ভৰিৰ অংশত নিগনি পৰুৱাই লাহে লাহে সেয়া খাবলৈ আৰম্ভ কৰিছে প্ৰিয় বন্ধু এনেকুৱা ধৰণৰ দুৰ্ঘটনা হয়তো অত্যন্ত দুৰ্ভাগ্যজনক কিন্তু সাধাৰণ পিছে ইয়াৰ পাছত অৰুণিমা সিনহাই যি সিদ্ধান্ত ল'লে সেয়া অসাধাৰণ প্ৰিয় বন্ধু অৱগত কৰিব খুজিছোঁ এটা ভৰিৰে এভাৰেষ্ট বগোৱাৰ সপোন দেখা অৰুণিমা সিনহাৰ অসাধাৰণ আৰু প্ৰেৰণাদায়ক জীৱন কাহিনী আচলতে যেতিয়া অৰুণিমাৰ লগত এই দুৰ্ঘটনা সংঘটিত হ'ল এই দুৰ্ঘটনাৰ 10-12 ঘণ্টাৰ পাছতহে তাই গৈ চিকিৎসালয়ত উপস্থিত হয় আৰু চিকিৎসাৰ সুব্যৱস্থা নথকাৰ বাবে বহু পলমকৈ আৰম্ভ হয় তাইৰ চিকিৎসা তেতিয়ালৈ কিমান বিষ কিমান যন্ত্ৰণা কিমান দুশ্চিন্তাৰ মাজত এটা এটা মুহূৰ্ত তাই কটাবলগীয়া হৈছিল সেয়া কল্পনাৰো বহু ঊৰ্ধত আচলতে অৰুণিমা মানসিকভাৱে ইমানেই শক্তিশালী আছিল যেতিয়া চিকিৎসকে তাইৰ আঘাতপ্ৰাপ্ত ভৰিৰ অংশ কাটি পেলোৱাৰ কথা কৈছিল তেতিয়া অৰুণিমাই কৈছিল যে মোক অচেতন নকৰাকৈ এই কাম কৰক এয়া শুনি চিকিৎসকসকলৰো চকুৰ পানী বৈ আহিছিল ইমান ডাঙৰ সমস্যাৰ পাছতো কিন্তু শেষ হোৱা নাছিল অৰুণিমাৰ সংগ্ৰাম অৰুণিমা সম্পূৰ্ণৰূপে আচৰিত হয় তেতিয়া যেতিয়া এই সমগ্ৰ ঘটনাৰ বাবে অৰুণিমাকে পুনৰ জগৰীয়া কৰা হয় আচলতে অৰুণিমা এগৰাকী চৰ্চিত খেলুৱৈ আছিল আৰু সেয়ে এই দুৰ্ঘটনাৰ পাছত নিশ্চিতভাৱে চৰকাৰৰ ওপৰত বহু প্ৰশ্ন উত্থাপন হয় চৰকাৰীভাৱেই হওক বা অন্য কাৰণতেই হওক এটা সময়ত এয়াও কোৱা হৈছিল যে অৰুণিমাৰ লগত যি দুৰ্ঘটনা হ'ল তাৰ বাবে অৰুণিমাই দায়ী কাৰণ অৰুণিমাক ট্ৰেইনৰ পৰা কোনো গতিয়াই দিয়া নাছিল তাই আত্মহত্যা কৰিবৰ বাবেহে এই কাম কৰিছিল ইমান এটা ডাঙৰ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাৰ পাছত এনেকুৱা ধৰণৰ উৰাবাতো সাধাৰণ মানুহ হয়তো এই সময়ত ভাগি পৰিব কিন্তু ভাগি পৰা নাছিল অৰুণিমা মানুহৰ মানৱতাহীন এনে আচৰণৰ সময়ত হস্পিটেলৰ বিছনাৰ পৰাই তাই সিদ্ধান্ত লয় যে তাই আৰ্টিফিচিয়েল ভৰিৰ সৈতেই পাহাৰ বগাব তাই বগাব বিশ্বৰ আটাইতকৈ ওখ শৃংগ এভাৰেষ্ট সকলোৱে এয়া শুনি আচৰিত হয় তাইক বাধা দিয়ে আৰু কয় যে এয়া আত্মহত্যাৰ বাহিৰে একো নহয় পিছে হাজাৰ গুণ ডাঙৰ বিপদ সন্মুখত দেখিও সাৰি যোৱা নাছিল অৰুণিমা ভবামতে কাম আৰু হস্পিটেলৰ পৰা বাহিৰে বাহিৰে অৰুণিমা গৈ উপস্থিত হয় মাউণ্ট এভাৰেষ্ট বগোৱা মহিলা বাচেন্দ্ৰী পালৰ ওচৰত যাৰ তত্ত্বাৱধানত তেওঁ এভাৰেষ্ট বগাব বিচাৰিছিল অৰুণিমাৰ এই দুঃসাহস দেখি অৰুণিমাৰ গুৰুগৰাকীৰো প্ৰেৰণাৰ জুই জ্বলি উঠিছিল আৰু যিকোনো প্ৰকাৰে অৰুণিমাক সফল কৰাৰ বাবে তেওঁ সিদ্ধান্ত লৈছিল পিছে এয়া সহজ নাছিল একেবাৰেই কাৰণ যিমান দূৰ বাট অতিক্ৰম কৰিবলৈ সাধাৰণ মানুহক 3-5 মিনিটৰ প্ৰয়োজন হৈছিল অৰুণিমাক সিমান দূৰ অতিক্ৰম কৰিবৰ বাবে প্ৰয়োজন হৈছিল 3-5 ঘণ্টা পৰ্যন্ত এয়া দেখাৰ পাছত সকলোৱে তাইক বাধা দিয়ে সকলোৱে তাইক বুজাবলৈ আগবাঢ়ি আহে কিন্তু তাই মানি লয় কাৰোৰে কথা প্ৰিয় বন্ধু এয়া হয়তো আমাৰ জীৱনো কাৰণ বহু সময়ত আমি দেখা সপোনৰ বাধা হৈ এনে বহুত মানুহ আহে কিন্তু আমি যদি সেইবোৰৰ কথা শুনো তেতিয়াহ'লে হয়তো হাজাৰ যোগ্যতা আমাৰ মাজত থকাৰ পাছতো আমি সঁচা কৰি তুলিব নোৱাৰোঁ আমাৰ সেই সপোন আৰু অৰুণিমায়ো সেয়াই কৰিল যি প্ৰত্যেক সফল ব্যক্তিয়ে কৰে এনেকুৱা ধৰণৰ নিৰাশা ভৰা কথাৰ পৰা দূৰত গৈ দিনটোৰ ঘণ্টাৰ পাছত ঘণ্টা কেৱল আৰু কেৱল অভ্যাস কৰিলে এভাৰেষ্ট বগোৱাৰ 21 মে 2015 ৰাতিপুৱা 10:55 52 দিন একেৰাহে এটা কৃত্ৰিম ভৰিৰ সহায়ত হাজাৰ কষ্টৰ পাছত বগাই বগাই অৰুণিমা উপস্থিত হৈ গৈ এভাৰেষ্টৰ আটাইতকৈ ওপৰৰ অংশত আৰু এটা প্ৰচণ্ড স্বৰ হৈ থিয় দিয়ে সেই প্ৰত্যেকটো সমস্যাৰ বিৰুদ্ধে যি তাইৰ জীৱন অশান্ত কৰি তুলিছিল আটাইতকৈ ওখ শৃংগৰ সৰ্বোচ্চ স্থানততো তাই গৈ উপস্থিত হৈছিল কিন্তু এতিয়া ডাঙৰ সমস্যাটো আছিল উভতি অহা কাৰণ তেতিয়ালৈ শেষ হৈছিল তাইৰ ওচৰত থকা অক্সিজেনৰ চিলিণ্ডাৰ কিন্তু কোৱা হয় নহয় যেতিয়া আমি চেষ্টা কৰোঁ তেতিয়া প্ৰকৃতিও আমাক সহায় কৰে
আচলতে ঘূৰি অহাৰ পথত যেতিয়া অৰুণিমাৰ অক্সিজেনৰ চিলিণ্ডাৰ শেষ হৈছিল আৰু তাই প্ৰায় অচেতন হ'ব ধৰিছিল তেতিয়া তলৰ পৰা ওপৰলৈ বগাই যোৱা এজন আৰোহীয়ে অধিক বোজাৰ বাবে পেলাই দিছিল এটা চিলিণ্ডাৰ। সেয়া হয়তো কোনো এক অলৌকিকতাই আছে। প্ৰায় অচেতন হ'ব ধৰোঁতেই তাই সেই আৰোহীজনে পেলাই দিয়া চিলিণ্ডাৰ পৰিধান কৰে আৰু লাহে লাহে নামি আহে তলত আৰু সৃষ্টি কৰে এনে এক বাস্তৱৰ যি বাস্তৱে আহিবলগীয়া সময়ৰ প্ৰত্যেকটো মুহূৰ্ততে প্ৰত্যেকজন চেষ্টা কৰিব পৰা ব্যক্তিক এয়া চিঞৰি চিঞৰি কৈ যাব যে যদি তুমি চেষ্টা কৰা, যদি তুমি ইচ্ছা কৰা, হাজাৰ বাধাৰ পাছতো অসম্ভৱ সঁচাকৈ অস্তিত্বহীন। ঠিক অৰুণিমা সিনহাৰ দৰেই এটি মুক্ত মনৰ সৈতে অসম্ভৱক সম্ভৱ কৰা ক্ষণবোৰলৈ শুভকামনাৰে ধন্যবাদ।